ৰাজ্যত এগৰাকী কৰোণা আক্ৰান্ত ইতিমধ্যে মৃত্যু হৈছে আৰু বাকী 28গৰাকী এতিয়া সম্পূৰ্ণ সুস্থ বুলি জানিবলৈ দিছে আজি সংবাদ পেলত হিমন্ত বিশ্ব শৰ্মাই। অসমৰ কৰোণা আক্ৰান্তসকল অচিৰেই ঘূৰি আহিব স্বাভাৱিক অৱস্থালৈ এই মন্তব্য স্বাস্থ্যমন্ত্ৰীগৰাকীৰ। দুই এদিনতে সুস্থ হৈ উঠিব ৰাজ্যৰ আক্ৰান্তসকল। সংবাদ পেলত এই কথা জনাইছে স্বাস্থ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই। আমাৰ যিসকল ৰোগী আছে তেওঁলোকৰ বাকীসকল ৰোগীৰ স্বাস্থ্য খুব মানে কোনো অৱনতি হোৱা নাই আৰু গোটেইকেইজনৰ স্বাস্থ্য ভালে আছে আৰু লাহে লাহে আমাৰ পেচেণ্টসকল নিগেটিভ দেখুৱাও আৰম্ভ কৰিছে। গুৱাহাটীৰ স্পেনিছ গাৰ্ডেনৰ মনীষ তিব্ৰুৱাল বৰ্তমান সম্পূৰ্ণ সুস্থ হৈ উঠিছে। তেখেতৰ আমি এটা টেষ্ট কৰিছিলোঁ 8 তাৰিখে। 8 তাৰিখৰ টেষ্টত তেখেতক নিগেটিভ দেখুৱাইছে। 9 তাৰিখৰ টেষ্টতো তেখেতক নিগেটিভ দেখুৱাইছে আৰু চেষ্ট এক্সৰে আৰু ব্লাড টেষ্টতো এতিয়া তেওঁৰ শৰীৰৰ পৰা সংক্ৰমণ আঁতৰি যোৱা বুলি আমাক ডক্টৰসকলে জনাইছে। কিন্তু ভাৰত চৰকাৰৰ নিৰ্দেশ অনুসৰি তেওঁক আমি এডমিশ্যন লোৱাৰ দিনাখনৰ পৰা 14 দিন পৰ্যন্ত আমি তেওঁক ৰাখিব লাগিব এজ এ মেটাৰ অফ এবাণ্ডেন কশ্যন। 14 দিনৰ পৰা আৰু এটা টেষ্ট কৰি আমি তেওঁক 14 দিনৰ পিছতহে বিদায় দিম। যদিও তেওঁ 2 তাৰিখে আমি তেওঁক পজিটিভ পাইছিলোঁ, এতিয়া তেওঁ সুস্থ হৈ উঠিলে, নিগেটিভ হ'ল, কিন্তু তথাপিতো তেওঁক আমি 16 তাৰিখেহে আমি মেডিকেল কলেজৰ পৰা ৰিজাল্ট মুকলি কৰি দিম। ঠিক সেইধৰণে গোলাঘাট অসামৰিক চিকিৎসালয়ত চিকিৎসাধীন হৈ থকা 3গৰাকী ৰোগীয়ে ইতিমধ্যে পজিটিভৰ পৰা নিগেটিভ হৈছে আৰু মহেন্দ্ৰ মোহন চৌধুৰী চিকিৎসালয়টো চিকিৎসা লৈ থকা আৰু এগৰাকী ৰোগী পজিটিভৰ পৰা নিগেটিভ হৈছে। তাৰমানে 28গৰাকী ৰোগী ইতিমধ্যে পজিটিভৰ পৰা নিগেটিভ আহিছে, কিন্তু তেওঁলোক হস্পিটেলৰ পৰা মুকলি হ'ব 14 দিন সম্পূৰ্ণ কৰাৰ পিছত। কিন্তু বৰ্তমান তেওঁলোকৰ স্বাস্থ্য